আৰু বহুত দিন মই ব্লগ দিয়া নাই আমাৰ লগত নতুন মেম্বাৰ কৌশিক কৌশিক কেনেকুৱা ফিল হৈছে আমাৰ লগত একদম সেক্সি আৰু দিয়াজ দা ইয়া মজা এইপিনে উপেন মাষ্টাৰ গম পাই ইয়াক বেছিকৈ মই ইয়াক নেদেখাওঁ হা ই কি কি কৰিব জানো আমি তেজপুৰ গৈ আছোঁ বৰ্তমান তেজপুৰ নহয় আমি গৈ আছোঁ তিনিচুকীয়া মলে আৰু এয়া ৰাস্তা বনাই আছে এইটো হাইৱে তেজপুৰৰ জমা পিঠা বৰষুণ দেখা দিয়া এইপিনে বাহিৰত বৰষুণ আৰু আমি ৰাস্তাটো দেখাই থাকিম এইটো জাৰ্ণি দুদিনৰ হ'ব আৰু লগত আমি যদি বেলেগো ক'ৰবাত যাওঁ টিলিঙা মন্দিৰৰ বাহিৰে এইখিনি গোটেইখিনি দেখাম আপুনি চাই দেখাম ব্লগ বাহিৰত বৰষুণ এয়া বৰষুণ আৰু আমি এতিয়া আহি পেলাই ক'ত পালোঁ কৌশিক আমি ক'ত পালোঁ যোৰহাট আমি যোৰহাট পালোঁ অলপ পিছত আমি শিৱসাগৰ পাম তাৰপিছত তিনিচুকীয়া পাম আৰু এয়া উপেন ব্যস্ত আৰু ধীৰাজ ফুৰি গ'ল বা বহুত ভাগৰ এনেও আমি শিৱসাগৰ পাই গ'লোঁ কিন্তু এয়া চাওক বতৰৰ অৱস্থা বা দেখাই দিছোঁ বাহিৰতো এয়া বতৰৰ অৱস্থা কিন্তু আমি ভাবিছিলোঁ ৰংঘৰ কাৰেংঘৰ অলপ চাম কিন্তু চাব নোৱাৰিম এতিয়া কি হ'ব নাজানো আৰু এতিয়া শিৱসাগৰ গৈ এইজনৰ কোনোবা এজন নিজৰ ৰিলেটিভৰ মানুহৰ তাত আমি খানাটো খাম আমাৰ কাৰণে বনাই থৈ দিছে আৰু তেওঁ বোলে ছাবস্ক্ৰাইবাৰ কৰি থৈ দিছে মোৰ চেনেলটো ভাল লাগিছে শুনি আৰু এয়া আমি গৈ আছোঁ শিৱসাগৰ পালোঁ বাকী শিৱসাগৰ সোমালো আৰু শিৱসাগৰ এতিয়া অলপ ভাবিছিলো কিবা কিবি চাম বুলি কিন্তু নোৱাৰিলো আৰু চাবলৈ দুখ বহুত আৰু মনৰ বহুত দুখ বেজাৰ বেয়া লাগিছে ন কৈছিল বৰষুণ দি আছে চালতে আছে শিৱসাগৰ পাৰো তলাতল ঘৰ পালো আমি শিৱসাগৰত আৰু বাহিৰৰ পৰাই ফটো মাৰো কাৰণ কিন্তু আমাৰ বহুত দেৰি হৈ আছে বহুত দূৰ যাব লাগে প্ৰায় 90-100 কিলোমিটাৰ মান আছে যিহেতু সেইকাৰণে আমি বাহিৰৰ পৰাই চাইছোঁ এই তলাতল ঘৰ মানুহ চাওক ভিৰ আৰু বতৰটো অলপ বেয়া কৰি দিলে সেইকাৰণে অলপ ভাল লগা নাই বাকী এয়া তলাতল ঘৰ ভিতৰটো চাব মন আছিলে চাওঁ কি কৰোঁ যাব পাৰোঁ নে নাই এয়া দুটা গৈ আছে তলাতল ঘৰ শিৱসাগৰৰ এয়া ৰংঘৰৰ বাকৰি আৰু ভিতৰত নোসোমাওঁ কাৰণ কিয় আমাৰ অলৰেডি বহুত দেৰি হৈ গৈছে চব বাহিৰৰ পৰাই দেখাইছোঁ এয়া ৰংঘৰ পালোহি আমি এইটো চাওক মই জুম কৰি দেখাই দিছোঁ এয়া শিৱসাগৰ ঐতিহ্যমণ্ডিত ৰংঘৰ এয়া আপোনাৰ ৰংঘৰ এইটো চাওক আমি শিৱসাগৰ আৰু এটা বঢ়িয়া বস্তু দেখাই আছোঁ আপোনালোকক আধা দেখালোঁ এইটো চাওক চাউলুং চুকাফাৰ কি ধুনীয়া বনাইছে মেইন পথাৰৰ ফিল্ডৰ মাজত বনাইছে চাওক কি ধুনীয়া আমি এতিয়া শিৱসাগৰতে আছোঁ চাওক কি ধুনীয়া ইয়াৰ ওচৰত বা আমি নাযাওঁ বাৰু বৰষুণ দি আছে বহুত আৰু চাওক সঁচাকৈ বহুত ধুনীয়া বনাইছে আমাৰ উপেনৰ ঘৰত এয়া খানা খাইছোঁ পুৰা ধুনীয়া আইটেম বনাইছে মাছৰ জোল সবতকৈ ভাল লাগিল এই নিমুকন বহুত ধুনীয়াকৈ বনাইছে এওপেনৰ বাইদেউৰ ঘৰ বহুত ভাল লাগিল খাই এতিয়া প্ৰায় 5টা বাজিলে আৰু অলপ পিছত 5:30 মানত আমি ইয়াৰ পৰা ওলাম ইয়াৰ পৰা প্ৰায় 90 কিলোমিটাৰ আছে এটা ভিডিঅ' ইনফৰ্মেশ্যনৰ কাৰণে ভিডিঅ'টো আকৌ কৰিলোঁ চাওক এতিয়া 8:40 হৈ গ'ল মই ইপিনে ৰামৰ গান লগাই দিছোঁ ৰাম ভজন লগাই দিছোঁ কাৰণ কিয় আমাৰ গুগল মেপেও আমাক ভুল ৰাস্তাত দেখাইছে আমাৰ অলপ বহুত ভয় লাগিছে এইটো তিনিচুকীয়া হাইৱে দেখাইছে কিন্তু এইটো তিনিচুকীয়া হাইৱে নহয় ইয়াত আমি অলপ আগতে যাওঁতে কিবা কিবি মাতো শুনিছিলোঁ বহুত ভয় লাগিছে আমাৰ ক'ব পৰা নাই এই এখন দুখন এতিয়া গাড়ী দেখিছোঁ 10-12 কিলোমিটাৰ আহি পেলাই এতিয়াও আমাক দেখাই আছে ইয়াৰ পৰা তিনিচুকীয়া এতিয়াও কিমান দেখাই আছে কৈছি আৰু 98 কিলোমিটাৰ সঁচাকৈ কোৱা 9 কিলোমিটাৰ আৰু দেখাই আছে 9.8 কিলোমিটাৰ দেখাই আছে চ' এতিয়া অলপ মন্দিৰ চন্দিৰ দেখি বহুত ভাল লাগিছে কিন্তু তথাপিতো চাওক এই ৰাস্তাটো চাওক কিন্তু হাইৱে দেখাইছে ইয়াতে এইটো নেশ্যনেল হাইৱে দেখাইছে তিনিচুকীয়ালৈ যোৱা এইটো নেশ্যনেল হাইৱে বহুত ফালৰ পৰাই লাগা 300 মিটাৰ পিছত টাৰ্ণ ৰাইট হা তাৰপিছত তথাপিতো এইকাৰণে আমি অলপ অলপ মানুহ দেখিছোঁ এতিয়া বাৰু ভাল লাগিছে মানুহ দেখাৰ কাৰণে আৰু বাকী যি হওক এতিয়া ডাইৰেক্ট তিনিচুকীয়াত গৈ দেখা দিম অলপ এক্সপিৰিয়েঞ্চ হ'ল বহুত এতিয়া লাইফত মনত থাকি যাব কি কয় ধীৰাজ দা
বহুত মানে ভয় লাগিছে পিনে মই রাম শরণ গান লগাই দিছো হর আর মহাদেব জয় বজরঙ্গবলি ফাইনালি আমি হোটেল রুম পাই গলো এয়া সাইডা বেডর একে লগে ধীরাজ দা ফুটি আর হোটেল রুম পোয়া লগে লগে আর একটা ভিউ দেখাই আছো ইয়ার পরা এটু সব রাতি নুখুই পেলাই ইয়াতে বকি হালকা হালকা বরখুন দি পেলাই হেৰি কৰি আছে হোটেলখন বহুত কম দামতে পালো আৰু এ দাদাজনে বহুত হেল্প কৰিলে ভাইটিজনে একচুয়ালি বহুত হেল্প কৰিলে ইন্ট্ৰোভার্ট হয় মুখ চুখ লুকাই দিছে আৰু ইয়াৰ পিছত ডাইৰেক্ট আমি আজি ৰেষ্ট লৈ কালি টিলিঙা মন্দিৰ যাম সো বাবা কিবা কক ফুটি আৰু বাকী চাই থাকক ভিডিঅ'টো আজি কি কি হৈছে মইতো ভিডিঅ'টোত কৈছোঁ বহুত ভাগৰ লাগিছে সো দেখাই আছোঁ পিছত বাকীখিনি গুড মৰ্ণিং গাইজ এয়া হোটেল ৰুমৰ পৰা উপেন ৰেডি ধীৰাজ দা ৰেডি কৌশিক ৰেডি আমাৰ লগত কালি তিনিচুকীয়া যোনে বহুত হেল্প কৰি দিছে আমাৰ ভাইটিটো পূৰা ৰেডি আছে আৰু মই এপিনে পূৰা ৰেডি আছোঁ গৈ আছোঁ টিলিঙা মন্দিৰ পূৰা ড্ৰেছ লগাই সো আজি খানাটো ইয়াৰ চাওঁ পেনাটো দি অলপ আজি খানাটো এওঁলোকৰ ঘৰত হ'ব যিহেতু তিনিচুকীয়াত আহিছোঁ খাম আৰু ধুনীয়াকে বাকী পুৰা ধীৰাজে দি কৌশিকে দি আমাৰ ভক্তবৃন্দ দি আৰু মই অলপ সৰু সুৰাকে ৰেডি হৈছো ব্লগ কৰাৰ কাৰণে চাওঁ এতিয়া গৈ পেলাই কত কি কৰিব পাৰো ঘটনা কবলে ওলাইছো মই তেখেতে ব্লগৰ কাৰণে আজি তেখেতক ফুলাম গামোচাৰে আদৰণি জনোৱা হ'ল এতিয়া অলপ বুটমি হৈ গৈ বহুত আৰু ডাইৰেক্ট এতিয়া ৰাস্তাত গৈ মন্দিৰ দৰ্শন কৰি আছো বাই বাই মন্দিৰ পাই গ'লো এপিনে মন্দিৰটো চাওক আৰু এয়া কিন্তু বৰষুণ বাহিৰত সেইকাৰণে আমি 5 মিনিট ৰখি লৈছোঁ টিলিঙা থালি গোটেইখিনি লৈ লৈছো এতিয়া চিষ্টেমেটিক এই মন্দিৰত গৈ পেলাই আমি টিলিঙা বান্ধিম নাৰিকল চৰাম তাৰপিছত সূতাও দিছে টিলিঙা চ' আমি মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিম চাই থাকক হীরক হীরক বাহাদুর ছাত্রী কৌশিকপুর হেৰি মিষ্টাৰ ধীৰাজ হাজৰিকা এয়া হৈ গ'ল মিষ্টাৰ জগদীশ আমদানি এইটো হৈ গ'ল মিষ্টাৰ কৌশিকপুৰ মন্দিৰত টিলিঙা বজাইছে টিলিঙা মন্দিৰত ভক্তসকলে নিজৰ মনোকামনা সিদ্ধি কৰিব আহিছে কৌশিকে এতিয়ালৈকে 10 বাৰ ঘণ্টা বজালে এফালেও চাওক আপোনালোকে এফালেও চাওক হৈ গ'ল ন বিদায় দিলো আমাৰ পূজা পাতল সকলোখিনি হৈ গ'ল আৰু ভিতৰত দেখি হাল্লা কৰিব নোৱাৰিলো ভিতৰত মই একো ক'ব নোৱাৰিলোঁ কাৰণ বহুত মানুহ মানে বহুত শান্তি পৰিৱেশ বহুত ভাল লাগিল লাগি এতিয়া আমি ইয়াৰ পৰা ডাইৰেক্ট এই ভাইটিজনৰ ঘৰত যাম ধুনীয়াকৈ হাঁহ বনাই থৈ দিছে তো ইয়াৰ পৰা মন্দিৰৰ পৰা বিদায় লৈছোঁ আশীৰ্বাদ কৰিব যাতে আকৌ আহিব পাৰোঁ বাবাই যাতে আশীৰ্বাদ কৰি আকৌ আহিব পাৰোঁ মনৰ আশাটো যাতে পূৰণ হয় এইবুলি আকৌ আহিছোঁ আমি গোটেইকেইটা এতিয়া আকৌ ভাইটিটোৰ ঘৰত গৈ আছোঁ গৈ তাতে হাঁহ দি খাম আৰু তাৰ ভিতৰত যদি কিবা ঘূৰোঁ আপোনালোকক দেখাই আছোঁ আৰু আজি ৰাতি আমি আকৌ তেজপুৰ বেগ হৈ আছোঁ বাই বাই
Wow.